সাহিত্যৰ ওপৰত এনে এটা মেটমৰা ভাৰ আহি পাইছে, আপোনালোকক মই সঁচাকৈ মানে মানে মই গৌৰৱ অনুভৱ কৰিছোঁ। মই এটা সপোন আছিল এনেকুৱা কিতাপবিলাক কেতিয়াবা চুই চাম বুলি, মই নিজে নষ্টালজি গৈছোঁ যেতিয়া মই প্ৰচেচিং কৰিছোঁ। প্ৰতিখন কিতাপ আপোনালোকে এবাৰ চুই চাব, মানে মই ভাবোঁ লাইব্ৰেৰীত অহাৰ আপোনালোকৰ যিটো উৎসাহ দুগুণ বাঢ়িব। তেওঁলোকে হয়তো 20 বছৰ টিচিং কৰিলে, 25 বছৰ টিচিং কৰিলে, তেওঁলোকে কি কিতাপ পঢ়িব, তেওঁলোকৰ প্ৰয়োজনটো বেলেগ। জুনিয়ৰ যিখিনি টিচাৰ এতিয়া আমাৰ যোৱা বছৰ 7টাই জইন কৰিছে, যোৱাকালি 1টাই জইন কৰিছে, আৰু এইকেইদিনৰ ভিতৰত আজি হয়তো 4টাৰ ওলাব, ধৰা এই 12টা নতুন টিচাৰ আহিলে বা এই নতুন